Headlines আগবঢ়াইছে Royal Global University. পঢ়িব অসম, বাঢ়িব অসম। ক্রমাগত পঞ্চম দিনৰ বাবে ৰাজ্যৰ উৎকট গৰম। পৰে পৰাই দহিছে তীব্ৰ ৰদে। আজিৰ দিনটোত ঠায়ে ঠায়ে উষ্ণতাই 39 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰাৰ সম্ভাৱনা। 23 ঘণ্টালৈ বৰষুণৰ সম্ভাৱনা নুই কৰিলে বতৰ বিজ্ঞান বিভাগে। ৱাই মহানগৰীৰ কেইবাটাও পথত যানজট, অত্যাধিক যানজটৰ বাবে 7:30 বজাত বিদ্যালয় নাপালেগৈ বহু শিক্ষাৰ্থী। গৰমৰ বাবে মহানগৰ প্ৰশাসনে 7:30 বজাৰ পৰা বিদ্যালয় খোলাৰ বাবে জাৰি কৰিছিল নিৰ্দেশ। গণেশগুৰি উৰণ সেতুৰ তলতো ব্যাপক যানজট। আৰক্ষী বিষয়া জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ পিছতে এটিনি শীৰ্ষ এ পি এছ বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ চি বি আই। নগাঁৱৰ তদানীন্তন এছ পি লীনা দলে নগাঁৱৰ তদানীন্তন অপৰাধ শাখাৰ এ এছ পি ৰূপজ্যোতি কলিতা আৰু লক্ষীমপুৰৰ পূৰ্বৰ তদানীন্তন এছ পি বেদান্ত মাধৱ ৰাজকৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ চি বি আই পত্ৰৰ পিছতে অসম আৰক্ষীৰ জোকাৰণি। জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তত চাঞ্চল্যকৰ পাক। কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগত অসম আৰক্ষী ন আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত। দুই গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা বৰখাস্ত। দোষীৰ উচিত শাস্তিৰ দাবীৰে আজিও ন্যায়ৰ অপেক্ষাত জুনমণি ৰাভাৰ মাতৃ। বিশাল ফুকন আৰু চুমি বৰাৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ বৰবৰুৱাত ৰুজু হৈছে নতুন গোচৰ। আদালতত চুমিৰ ঘৰৰ পৰা জব্দ কৰা কাপোৰ জমা দিলে আৰক্ষীয়ে। বিয়াৰ দিনা চুমিয়ে পিঠা 42 লাখ টকীয়া কাপোৰে আৰক্ষীয়ে জমা দিলে আদালতত। চিল কৰি দিয়া হল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ ডি বি ষ্ট্ৰক ব্ৰকিঙৰ নলবাৰী শাখাৰ কাৰ্যালয়। জাপাৰকুচিত থকা শাখাটোৰ পৰা জব্দ হৈছে কম্পিউটাৰ, কেছ মেচিন, নথি পত্ৰ। গুৱাহাটীৰ পৰা যোৱা এছ আই টি দলে অভিযান চলাইছিল কাৰ্যালয়টোত। গৰমৰ বাবে দেৰগাঁও তেজপুৰত প্ৰাণ গ'ল দুজনকৈ লোকৰ। দেৰগাঁও এ এছ টি চিৰ সমীপত ৰাজপথতে ঢলি পৰি মৃত্যু খাবতিলে এজন যুৱকে। আনহাতে হিট ষ্ট্ৰকত আক্ৰান্ত হৈ তেজপুৰত প্ৰাণ হেৰুৱালে বায়ুসেনা ঘাটিত অস্থায়ী কৰ্মচাৰীৰূপে কৰ্মৰত এজন লোকে। ৰাছিয়া ইউক্ৰেইন ভ্ৰমণৰ পিছতে আমেৰিকাত কোৱাৰ সন্মিলনত অংশ লৈ চীনৰ বিৰুদ্ধে গৰজি উঠিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত ভাৰতৰ স্থায়ী আসনক লৈ সন্মতি কোৱাৰ দেশৰ ভ্ৰমণকালত ৰাষ্ট্ৰপতি জো বাইডেনৰ আলহী হ'ল মোদী। নিউয়ৰ্কত প্ৰৱাসী ভাৰতীয়সকলৰ সন্মুখত ভাষণ দিব প্ৰধানমন্ত্ৰী। নলবাৰীৰ ধমধমা মহিনাত উঠিছে টকাৰ উজান। অসম গ্ৰামীণ বিকাশ বেংকৰ ধমধমা শাখাৰ বহু গ্ৰাহকৰ একাউণ্টে একাউণ্টে সোমাইছে হাজাৰ হাজাৰ টকা। 30-40 হাজাৰকৈ টকা সোমাইছে 21 জন লোকৰ একাউণ্টত। ঘটনাক লৈ গ্ৰাহকৰ মাজত চাঞ্চল্য। একাউণ্ট পৰীক্ষা কৰিবলৈ কাষ্টমাৰ চাৰ্ভিছ পইণ্টত ভিৰ। এবাৰ তীৰ্থনগৰী হাজোত দেখিবলৈ পোৱা গৈছে সন্দেহজনক লোকৰ আগ্ৰাসন। চৰাবাৰী কালী মন্দিৰৰ নামত আবণ্টিত 25 বিঘা মাটিত বসতি স্থাপন কৰিছে 100 সন্দেহজনক লোকে। বিভিন্ন সময়ত খিলঞ্জীয়াক আক্ৰমণৰ বাবে উদ্যত হোৱা সন্দেহজনক লোকসকলক উচ্ছেদৰ বাবে মুখ্যমন্ত্ৰীক আহ্বান জনালে ৰাইজে। ত্ৰিপুৰাৰ আগৰতলাত অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰা 11 জন বাংলাদেশী গ্ৰেপ্তাৰ। আগৰতলা ৰেলৱে ষ্টেচনৰ পৰা বিদেশলৈ যোৱাৰ চলাইছিল যুঁজা। গোপন তথ্যৰ ভিত্তিত অভিযান চলাই গ্ৰেপ্তাৰ কৰা হৈছে আটাইকে। দলটোত আছে 4গৰাকী মহিলা, 7জন পুৰুষ। Headlines আগবঢ়াইছে।